নমস্কার, মোৰ নাম শ্ৰী দীপমণি মণ্ডা। মোৰ চুলিখিনি কাটিছোঁ, ভাল লাগিছেনে? কমেণ্টত লিখি দিব দেই। ভালেই লগা নাই, কেতিয়া দিব ল'ব চুলিখিনি? চুলিখিনি মোৰ দীঘলেই আছে বাৰু, এইটো যে দেব মোক ইমান জোকাই থাকে নহয়, মই তোক এনেকৈ এনেকৈ দিম। চালনে আপোনালোকৰ মোৰ ভালেই, মই তুমি যাই ঘণ্টা বাহিৰলৈ ওলাই যাব। মই নাযাওঁ। মোৰ বা চেনেলটো ছাবস্ক্রাইব কৰি দিব দেই আপোনালোকে, বেল আইকনটো বজাই দিব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি গোটেইবোৰ কথা ময়ে ক'ম। বাৰ আজি মোৰ বাৰ আছে, মানে বাৰ কথা নকৈ সি মনে মনে থাকে। বাৰ ঘৰৰ পৰিৱেশ বহু কিবা কাটি আছে, মানে চুনাত বাবু জ্বলি আছে আৰু চুনাটো এনেকৈ লগাই দিয়ে। মই আলহী খাবহে আহিছিলোঁ ইয়াত, মই আজি যামগৈ। ভাত খালোঁ বাৰ লগত, গাইছিলোঁ বাৰ লগত, মই ৰ'দত বহি আছোঁ গা ধুই পেলাই। মোৰ ভৰিত কিবা খুন্দা খালোঁ, মানে পাকাতে খুন্দা খালোঁ, বহুত বিষ হৈ আছে, গোটেই খোজকাঢ়িবই নোৱাৰোঁ, এতিয়া গোটেই খোজকাঢ়িবই নোৱাৰা হৈছোঁ আৰু কান্দি আছে এইফালে। আকৌ এইটোৱে নখ কাটি আছে, আঙুলি কাটি আছে, গোটেই আঙুলিটোকে কাটি পেলালে। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, সবো কান্দিছে, যাওঁ দেই। লিমান্তা, কাম হিয়ার, সাবধান, বিশ্রাম, সাবধান, বিশ্রাম, সাবধান, বিশ্রাম, সাবধান, সলিউট, সাবধান।